প্ৰেমিকা শিৱসাগৰত, প্ৰেমিক তেজপুৰত। প্ৰেমিকাক স্কুটিত বহুৱাই লৈ প্ৰেমিকে পালেগৈ গহপুৰ, আৰু তাতেই ঘটিল চাঞ্চল্যকৰ ঘটনা। এজন প্ৰেমিক বাবুলালে, ঘৰ তেজপুৰ। কিন্তু বাবুলে শিৱসাগৰৰ ৰংঘৰ চাৰিআলিত ভাড়াতীয়া হিচাপে থাকে। শিৱসাগৰতে বাবুলৰ চিনাকি হৈছিল এগৰাকী হিন্দু যুৱতীৰ সৈতে। দুয়োৰে গঢ়ি উঠিছিল প্ৰেমৰ সম্পৰ্ক। যুৱতীগৰাকীয়ে জনা নাছিল প্ৰেমিক বাবুলৰ ধৰ্মীয় পৰিচয়, আৰু সেয়াই কাল হ'ল যুৱতীগৰাকীৰ বাবে। 21 আগষ্টত বাবুলে ফুৰাবলৈ নিম বুলি প্ৰেমিকাক স্কুটিত লৈ গহপুৰ পালে, আৰু তাৰ পাছতে প্ৰেমিকাই বাবুলৰ আচল পৰিচয় জানিব পাৰে। তাৰ পাছত যুৱতীগৰাকীয়ে লগালে হাহাকাৰ। অৱশেষত গহপুৰৰ এঘৰ মানুহৰ ফোনযোগে পৰিয়ালৰ সৈতে যোগাযোগ কৰে যুৱতীগৰাকীয়ে। তাৰ পাছতে গহপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰে যুৱতীগৰাকীক। অৱশেষত ভুক্তভোগী বাবুল আলীৰ বিৰুদ্ধে দাখিল কৰা হয় এজাহাৰ, আৰু এই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বাবুল আলী। বাবুল এতিয়া ৰঙাঘৰৰ আলহী। ভুক্তভোগীৰ অভিযোগ, ভুৱা পৰিচয় দি প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিছিল বাবুল আলীয়ে। বাবুলে শাৰীৰিক আৰু মানসিক নিৰ্যাতন কৰাৰ অভিযোগ। বাবুল আলীৰ বিৰুদ্ধে প্ৰেমিকাক প্ৰাণে মৰাৰো অভিযোগ। এতিয়া বাবুল আলীক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। নাই চাওক, যিটো সময়ত আচলতে নাৰী নিৰ্যাতনেৰে সমগ্ৰ অসম উত্তাল হৈ আছে, তেনেকুৱা এটা সময়ত শিৱসাগৰৰ জয়সাগৰত আচলতে এগৰাকী হিন্দু যুৱতীক প্ৰেমৰ প্ৰলোভনেৰে আচলতে বিয়া কৰাৰ প্ৰস্তাৱ আগবঢ়ায়, বিভিন্ন চল কৌশলেৰে আচলতে গহপুৰলৈ লৈ যায় এজন যুৱকে, বাবু বুলি নিজকে পৰিচয় দিয়া এজন যুৱকে। আৰু স্থানীয় জয়সাগৰ আৰক্ষী চকীৰ তৎপৰতাত আমি অসমীয়া যুৱ মঞ্চই এই ঘটনাৰ ওপৰত আচলতে তেখেতলোকক অৱগত কৰিছিলোঁ। তাৰপাছত আচলতে তেওঁলোকৰ প্ৰচেষ্টাত যুৱতীগৰাকীক যুৱকজনৰ সৈতে গহপুৰ থানাত উদ্ধাৰ কৰিবলৈ সক্ষম হয়। গতিকে এই ধৰণৰ ঘটনা আচলতে আজি বহুদিনৰ পৰা শিৱসাগৰত লগতে অসমত আচলতে বৃদ্ধি পাবলৈ ধৰিছে। গতিকে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যে এই যিটো ঘটনা এটা হৈছে যে হিন্দু পৰিচয় দি পেলাই লাভ জেহাদৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে, এই ক্ষেত্ৰত আচলতে কঠোৰৰ পৰা কঠোৰৰ শাস্তি দি পেলাই ব্যক্তিজনৰ ওপৰত বৃহৎ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। শিৱসাগৰৰ পৰা ইৰ্ষাদ উল্লাহ, অসম লাইভ 24। হুম হুম হ'ব দেখিলে দেই।